সকলোকে প্রণাম আমাৰ কাংকান ধেমাজি পৰিয়ালৰ পৰা আমি আসলে জানুয়ারি 1-2 তারিখে দিব লাগিছিল নতুন বছৰ বুলি কিন্তু আমি এবাৰ কমন দেৰি হৈ গল ব্যস্ত বেছি আছিল এখানে আজিহে আমাৰ হৰাই আগবহাইছে এটো বিশেষ এনু কোনো হেৰি নহয় কিন্তু আমাৰ যিসকলে আমি ইয়াত সবে মিলিজুলি কাম কৰি আছো সেই ইউনিটি প্লাস মিলি কাম কৰিবলৈ ভগৱানক ধৈৰ্য খুজিবলৈহে আমি হৰাইখন আগবহাইছো আমাৰ এইটো সবে বিশ্বকাপ তুলি আগবহোৱা হৰাই হয় বিশেষ ইয়াত একো বেলেগ হেৰি নাই আপোনালোকেও যদি ইচ্ছা কৰে এনেই চাব পাৰিব ইয়াত কিন্তু বেলেগ একো বিশেষ নাই খালি আমি প্ৰাৰ্থনা কৰিবলৈ কাৰণে সবে একেলগে মিলি প্ৰাৰ্থনা কৰি অকণমানকৈ প্ৰসাদ খাই সৰু এটা মিটিং হয় আকৌ দেখা যায়।